তার প্রমাণ তো আমার কবিতা হাজরিকা যেনেকে আছিল তেনেকে আহিলে আমার মই এখেতর চিনাকি হওয়া নাছিল বারো আজি এই পোশাকত মানে ঘপককে পাই গলো যেনেকে আছে তেনেকে আহিছে আর আমার জনসংযোগ বিষয়েও সুন্দরকে মেখেলা চাদর পিন্ধি সুন্দর আহিছে গতি মাইনাসে প্লাসে প্লাস হয়ে গেল তারমানে দিগদার নাই বিহুয়া তেওঁ গঠনেই তেখেতৰ গঠনেই কয় বিহু যিটো সময়ত ৰাজকাই কৈছে বিহু তাৰমানে জানে এইটো কাৰণে ভাল লাগিছে যে আমি একত্ৰিতভাৱে আমি এনেকৈ আহিছোঁ যদিও প্ৰতিকূল বতৰ বৰষুণে টিপটিপাই আছে কিন্তু আমাৰ যিখিনি মানুহ আহিছে সঁচাকৈয়ে আহিছে তাৰমানে বিহু বুলিয়েই আহিছে সেইকাৰণে মোৰ ভাল লাগিছে আৰু ইয়াত প্ৰত্যেক বছৰতে মই ইয়ালৈ আহোঁ এনেকৈ আমি ছাত্ৰ সন্থাৰ লগত মই আজি জন্ম লগ্নৰ পৰা যিটোহঁতে জানে জন্ম লগ্নৰ পৰা মই জড়িত হৈ আছোঁ ৰাইজৰ লগত জড়িত হৈ আছোঁ বোকাহাটৰ লগতো আছোঁ সকলো আছে অভিৱৰ্তনহঁতে জানে অসমৰ বিভিন্ন জেগাত মই ছাত্ৰ সন্থাৰ লগতে মই জড়িত হৈ থাকোঁ তাৰ লগত এইটোৱেই যে মই ছাত্ৰ সন্থাৰ মেম্বাৰ নহ'ব পাৰোঁ কিন্তু যে জাতীয় সংগঠন বুলি মোৰ এটা শ্ৰদ্ধা আছে আৰু জাতীয়তাবোধটো আমাৰ সকলোৰে আছে কাৰণেই আমাৰ অসমখন আজি তাৰিখলৈকে কিন্তু থিয় হৈ আছে বেকা হোৱা নাই বহুতে বেকা কৰিম কৰিম বুলি ভাবি আছে কিন্তু বেকা নহয় কিন্তু এই সেইটো কিন্তু প্ৰমাণ যি কি নহওক নাচিম বুলি কোনোবাই কৈছিলে ঐ দেহ উদি উজালে ঐ দেহ দৰি কনাও নকৰিবি চেনেহী নহওঁ মই তিয়াহ কলিজা আকৌ হেৰা বিয়নী অ কি খাই মইলা হেৰা বিয়নী অ কি খাই মইলা হে কি খাই মইলা হে বিয়নী ঐ আকৌ হেৰা বিয়নী অ কি খাই মইলা হেৰা বিয়নী অ কি খাই মইলা হে কি খাই মইলা হে বিয়নী ঐ ফুৱাৰ জানোতে ডিঙৰ পাতোতে ডিঙৰ পাতোতে চাপাত লাগি মইলে হেৰা বিহলি ঐ কি খাই মইলে কি খাই মইলে মুখখন বাকৰো ঘূৰি ঘূৰি ৰাইজৰ জনোৱা খেলা
পানী পাই বাঢ়িলে পানী একলে যৌবন পাই বাঢ়িলে মৰি নাচা ঘূৰি ঘূৰি ৰাজলৈ জনোৱাকে সকলোৱে সহযোগ কৰিলে এই সহযোগিতাটো অসমৰ প্ৰত্যেকজন অসমীয়াই সহযোগিতাটো ৰাখক অসমখন একতাকৈ একতাৰ দোৰাৰে বান্ধি ৰাখক তাৰে আমাৰ জ্বলন্ত এটা প্ৰমাণ গতিকে আমি এই মুহূৰ্তত মই আজি যোৱা কিছুদিন ধৰি ইয়াত যি কৰ্মশালা হৈ আছিলে প্ৰশিক্ষক মহোদয়ক মই শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ লগতে প্ৰশিক্ষাৰ্থীসকলক মই শুভেচ্ছা জ্ঞাপন কৰিছো অনাগত দিনত এই নতুন প্ৰজন্মবিলাকেই বৰ বিহতী হ'ব বিহু সম্ৰাজ্ঞী হ'ব অসমৰ মান সন্মান ৰক্ষা কৰিব সকলোলে মোৰ আন্তৰিক শুভেচ্ছা আৰু ওলগ নাচিছো ধন্যবাদ আৰু এই মুহূৰ্ততে মই এই কৰ্মশালাৰ অন্তিম দিনৰ আজি মুকলি বিহুৰ শুভ উদ্বোধন হ'ল বুলি ঘোষণা কৰিলোঁ ধন্যবাদ আমি অৰুণ হাজৰিকা ডাঙৰীলৈ ধন্যবাদ তথা কৃতজ্ঞতা জ্ঞাপন কৰিছো আমাৰ মাজত আহি উপস্থিত হৈছেহি সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্য শশধৰ গগৈ ডাঙৰীয়া আমি তেখেতকো এখনি ফুলাম গামোচাৰে আমাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ তৰফৰ পৰা মৰম জাঁচিব বিচাৰিছো প্ৰাক্তন সাধাৰণ সম্পাদক সত্যব্ৰত ভূঞা ডাঙৰীয়া আমি সত্যব্ৰত ভূঞাক এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনাবলৈ অনুৰোধ জনাইছো সম্বৰ্ধনা জনাব বিচাৰিছো বোকাঘাট আঞ্চলিক ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি দীপ ঠাকুৰীয়া ডাঙৰীয়া দীপ ঠাকুৰীয়া এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব বিচাৰিছো সবে উঠিছে মই চুৰিয়া নাই পিন্ধা থাকিব মোৰ যদি নহয় যদিও কৰিব গতিকে মই অকণকে দেখুৱাইছো ৰঙালীবোৰ আন্তৰিক শুভেচ্ছা যাচিলো মোৰ ৰোমান ছাবজেক্টৰ সকলো ভিউৱাৰ্চ আৰু যিসকল জ্যেষ্ঠ কনিষ্ঠ সকলো আজি একত্ৰিত হৈছে বোকাঘাট আঞ্চলিক ছাত্ৰ সন্থাৰ এই বিহুতলীৰ বাকৰিত আৰু জ্যেষ্ঠ আচুৰ বিষয়ববীয়া আহিছে বিশিষ্ট ব্যক্তি উপসভাপতি মৃত্যুঞ্জয় অনুৰোধ জনাইছো যে যিসকল দলৈহি তেখেতসকলৰ যোগদান নিশ্চিত কৰাৰ বাবে মই মৃত্যুঞ্জয় শইকীয়াক অনুৰোধ জনাইছো আমাৰ ভাগ্য যে ইয়াত মুকলি বিহুলৈ আমাৰ ইয়াৰ প্ৰশাসনিক বিষয়াসকলেও এনেকে সহযোগিতা আগবঢ়াইছে তাৰমানে এইকাৰণে এইটোৱে প্ৰমাণ যে আমাৰ বোকাঘাটবাসী শান্তিত আছে শান্তি আছে কাৰণে এখেতসকল আহিছে অশান্তি হৈ থাকিলে কিন্তু এখেতসকল আহিবলৈ সময় বা সুযোগ নাপালেহেঁতেন তাৰ কাৰণে এখেতসকলক ইয়ালৈ আগমনৰ কাৰণে আমি আমাৰ ফালৰ পৰা বোকাঘাটীয় ফালৰ পৰা আমি ধন্যবাদ জনাইছো আৰু লগতে আমাৰ ইয়াত জ্যেষ্ঠ আমাৰ সকলোৰে শ্ৰদ্ধাৰ ভাল লাগিছে হয় ইয়াত আমাৰ প্ৰশাসনীয় মহকুমা যুৱতী মহোদয়া মহকুমা আৰক্ষী বিষয়া ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আমাৰ অতি শ্ৰদ্ধা আমাৰ বৰেণ্য শিল্পী অৰুণ দা আছে গতিকে সকলোৱে ইয়াত সহযোগিতা কৰিছে আমাৰ সদৌ আমি আমন্ত্ৰণ কৰি অনা বিশিষ্ট ব্যক্তিসকলক আমি মঞ্চ আঞ্চলিক ছাত্ৰ সন্থাই এটা সুন্দৰ পৰম্পৰা গ্ৰহণ কৰিবৰ বাবে অনুৰোধ জনাইছো আৰু মঞ্চৰ ফালৰ পৰা যিবোৰ মঞ্চৰ সন্মুখত চকীসমূহ উভাই থৈছে আমি তেখেত আঞ্চলিক ছাত্ৰ সংঘৰ কৰ্মকৰ্তাক
আমি মুকলি বিহু প্রতিযোগিতা অনুষ্ঠিত করার প্রাক মুহূর্তত আমি আমন্ত্রণ করি অনা মিলি জুলি জেং বিহু দল দিকে আমি সাজু হবার অনুরোধ জানাইছো। আমি তেখেতসকলের কৃষ্টি প্রদর্শন করবলে অনুরোধ জানান। মুকলি বিহু প্রতিযোগিতা অনুষ্ঠিত করার প্রাক মুহূর্তত আমি মিলি জুলি জেং বিহু দল তেখেতসকলের কৃষ্টি প্রদর্শন করবার অনুরোধ জানাইছো। তোমালোকে নাছিলা নি? কি আছিলে তোমালোকৰ টিমটো? মিলি জুলি জেং বিহু। এই সকলক মই দেখুৱাইছো, নাচিব, অপেক্ষা কৰক, ইয়াতে নাচিব, মুকলি বিহুত নাচিব। ডাঙৰিয়ানী বাইদেউ আছে, এইয়া গীতাঞ্জলি বাইদেউ ধুনীয়াকে ইয়াত পজ দিছে, মই দেখুৱাই দিছো। অকণমান পতাকা উৰুৱাই দিছে, আচলতে পতাকা উৰিছে, ঠিকে আছে, কিন্তু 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 বতৰটো বেয়া কৰিলে অলপমান বেয়া হ'ব। মই দেখুৱাই দিছো পৰিৱেশটো, অকণমান সুন্দৰ এটা পৰিৱেশ আছিলে, কিন্তু ওপৰ ফালে বৰষুণৰ এটা সম্ভাৱনা। নাই নাই হ'ব এতিয়া, ঠিক আছে দিয়ক, মই স্বামী আহি আছো দেই, মই অকণমান মেলাৰ পৰা ভিডিঅ' এটা বনাই আনিব লাগে। আমাৰ সুজন্যা হাতী মানে ইয়াত বহি আছে, বতৰ বেয়া কাৰণে গাড়ী পৰা নমা নাই, দেখুৱাই দিছো। সুজন্যা আৰু ভাবইনা দুইজনীকে লৈ আহিছো বিহুলৈ, কিন্তু চাদৰ মেখেলাত নহয়, খালি ক'ত গৈ আছা? মেলা যাবানে বিহু চাবা? বিহু ভাল নোপোৱা তুমি, দিব অসমৰ পৰা খেদাই দিব তুমি বিহু ভাল নাপাওঁ বুলি ক'লে। ছোৱালী দুজনীয়ে, এইজনী মোৰ, সেইজনী ভাগিন। কি নাম তোমাৰ? বা বহুত দীঘল নাম দেই, ধুনীয়া ছোৱালী দেই। অঁ এয়া এয়া বৰ্তা দেখিছা, আমি যে গৈ থাকোঁ তেজপুৰীয়া দেখিছে নাই, চিনি পাইছা নাই? মাতা আকৌ মনো যায় কৰি দিয়া বৰ্তাক। হেপী বিহু, আমাৰো নিমন্ত্ৰণ লাগিব। ঠিক আছে, ভালে আছে? অঁ ভালে আছে। দেউতা এই ৰেথাক মাতা, এইজনী এইজনী ভাগিন, এইজনী ভাগিন। বাকী আমি লোকাহিলৰ এগৰাকী মানে বিখ্যাত হেপী বিহু, হেপী বিহু না, বিহু শুভেচ্ছা, বিহুৰ শুভেচ্ছা, বিহুৰ শুভেচ্ছা দেই। এনেই আৰু হেপী বিহু বুলি কৈ যে শ্বৰ্ট হৈ যায়, এই নাযাবা নাযাবা। বৰষুণ ধৰিলে কেমন কৈছো